নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছোঁ আসাম গভ চাকৰি ডট কমৰ ইউটিউব চেনেললৈ। আপোনালোকক সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনাই আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি আপোনালোকৰ যিসকলে টেট পাছ কৰিছে তেওঁলোকলৈ এটা ভাল খবৰ লৈ আহিছোঁ আমি। যোৱাকালি শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই এটা টুইট কৰিছিলে য'ত তেওঁ লিখিছিলে যে বিহুৰ পিছতে প্ৰাথমিক বিদ্যালয়ৰ যিসমূহ নতুন পদ আছে সেইসমূহত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। আৰু তেওঁ টুইটটো এনেকুৱা আছিলে যে বিহুৰ পাছত আমি প্ৰাথমিক বিদ্যালয়সমূহৰ নতুন নিযুক্তিৰ কাম কাজবোৰ আৰম্ভ কৰিম, অনুগ্ৰহ কৰি আমাৰ সৈতে অলপ সহযোগিতা কৰক। গতিকে আমি এইটো বুজিব পাৰোঁ যে বিহুৰ পিছত অৰ্থাৎ হয়তো জানুৱাৰীৰ ভিতৰত বা ফেব্ৰুৱাৰী 10 তাৰিখৰ আগত নতুন নিযুক্তিৰ বাবে এডভাৰ্টাইজমেণ্ট ওলাব আৰু আপোনালোকে সকলোৱে আবেদন কৰিব পাৰোঁ যিসকলে চি টেট বা অসম টেট পাছ কৰিছে। আৰু যিটো হৈ যোৱা অসম টেট আছিলে তাতে এল পি লেভেলত পাছ কৰিছিলে 8.66% আৰু ইউ পি লেভেলত পাছ কৰিছিলে 9.64%। আৰু এইসমূহ যিসমূহ পদ ওলাব সেইসমূহ উচ্চ প্ৰাথমিক আৰু নিম্ন প্ৰাথমিক দুটাৰ বাবে হ'ব। গতিকে আমি আশা কৰিব পাৰোঁ অহা সময়ছোৱাত আপোনালোকৰ বাবে ভাল খবৰ আহিব। এতিয়া আমি এই চেনেলৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ। আৰু যদি আপোনালোকে এই আমাৰ খবৰটো ভাল পালে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।